ছোৱালীটো কবই বয়সৰ দোষ, চকুৰ দোষ। এইটো বয়সত সিহঁতে সকলো বস্তুকে ৰঙীন দেখে। ছোৱালী গ্ৰ'ন আপ হৈছে, আই মিন টু ছে ডাঙৰ হৈছে, তাইৰ বিয়া পাতিব লাগিব, পতা হ'ব। কিন্তু কাৰ লগত পতা হ'ব সেই ডিচিশ্যনটো, আই মিন টু ছে সেই সিদ্ধান্ত আমিয়েতো ল'ব লাগিব। জানো তুমি কি ক'ব খুজিছা? হেৰা, বিয়াৰ কথা পাতিম বুলিয়ে ল'ৰাটোক মাতি পঠিওৱা হৈছে, এতিয়া ছোৱালী নিদিওঁ বুলি কেনেকৈ ক'ম হে? আপুনি একো ক'ব নালাগে, সকলো মোৰ ওপৰত এৰি দিয়ক, মই ক'ম। তেওঁকতো চিনি পাইছাই চাগে, জোনাকীৰ মোমায়েক। মোমায়েক মানে একমাত্ৰ মোমায়েক। তোমাৰ কথা মই শুনিছোঁ, তুমি বোলে গানো গোৱা। অৱশ্যে তোমাৰ গান মই ক'তো আজিলৈকে শুনা নাই। বাৰু, গান চানৰ কথা বাদ দিয়া, তোমাক আমাৰ জোনাকীয়ে পচন্দ কৰিছে, ঠিক আছে, সেইটো তাই ৰাইট আছে। কিন্তু কিন্তু আমি তোমাক পচন্দ কৰিব পৰাকৈ তোমাৰ আৰু কি কি গুণ আছে কোৱাচোন শুনো। মইতো শুনিছিলোঁ নিজৰ গুণ নিজে বখনাটো এক প্ৰকাৰৰ অসভ্যালি। হয়, মই গান গাওঁ আৰু গান গাই আমাৰ ঘৰখন মই কোনোমতে চলাই আছোঁ, আৰু জোনাকীয়েতো এইবোৰ কথা ভালকৈ জানে। জানে কিন্তু বুজা নাই, আৰু বুজিলেওতো তাইক আমি কোনোমতে চলি থকা ঘৰ এখনলৈ উলিয়াই দিব নোৱাৰোঁ। তুমি আহিলা, মুখামুখি কথা হ'ল, এতিয়া পিছে কি কৰা? তুমিতো আমাৰ কথা বুজি পাইছাই চাগে। বুজিছোঁ, আচলতে মই এনেকুৱা কিবা এটা শুনিম বুলি আশা কৰিছিলোঁ, তথাপি এবাৰ জোনাকীৰ মতামতটো জানি যাব পাৰিলে লাভ কি? তাইতো সঁচাক মিছা কৰিব নোৱাৰে, নে কি কয় ভিন্দু? মানে তাই এতিয়া ঘৰতো নাই। ঘৰত নাই নে আপোনালোকৰ অসুবিধা নহ'বলৈ তেওঁক আঁতৰাই থৈ? হ'ব পাৰে ভিন্দু, নকয় কিয়? যে মই জোনাকীৰ কাৰণে গুৱাহাটীত ল'ৰা ঠিক কৰিছোঁ, ফৰেষ্ট অফিচাৰ।